শোণিতপুৰ জিলাৰ ঢেকীয়া জুলিৰ পৰা প্ৰায় বাৰ তেৰ কিলোমিটাৰ নিলগত অৱস্থিত শিঙৰীত শিঙৰী বুলি কয় এই ঠাইখনৰ নাম শিঙৰীত আছে গুপ্তেশ্বৰ শ্ৰী শ্ৰীগুপ্তেশ্বৰ মন্দিৰ এই মন্দিৰ বিশেষকৈ শিৱক উপাস উপাসনা কৰাৰ বাবে এই মন্দিৰ নিৰ্মিত হৈছিল বহুত পৌৰাণিক ঐতিহাসিক এই মন্দিৰত বহুত ভক্তৰ সমাগম হয় আজি আমি আহি এই মন্দিৰৰ প্ৰাংগণত উপস্থিত হৈছিলোঁহি এয়া গুপ্তেশ্বৰ দেৱালয় দেৱালয়ৰ ভিতৰৰভাগ মন্দিৰৰ ভিতৰভাগ মই দেখাবলৈ চেষ্টা কৰিছোঁ এয়া মন্দিৰৰ ভিতৰভাগ মন্দিৰৰ ভিতৰৰ দুগৰাকী পূজাৰী আছে দুৰ্গা পূজাৰী পূজা চলাই আছে ভক্তসকল আহিছে সমাৱেশ ভক্তৰ সমাৱেশ যথেষ্ট আছে আজি সিজনৰ পিছত সিজনকৈ ভক্ত আহি আছে মন্দিৰৰ ভিতৰৰ ভাগত খনন কাৰ্য চলি আছে খনন কাৰ্য কিছু অংশ আমি দেখাবলৈ চেষ্টা কৰিম এয়া খনন কাৰ্য চলি আছে ভিতৰত দেৱালয়ৰ ভিতৰৰ দৰে কিছু খনন কাৰ্য চলি থকা হৈছে এইকাৰণে এই এৰিয়াটো বন্ধ কৰি ৰাখিছে ইয়াত পাব্লিকৰ জনসাধাৰণৰ কোনো সমাৱেশ হ'বলৈ দিয়া নাই খনন কার্য বহুতো জীবনে অতীতর শিলামূর্তি যা আবিষ্কার হয়েছে সেব কে সংরক্ষণ করে রাখিছে